ओ भाग भाग broken dreams in my pocket, golden thing round my neck like a locket. Carve your name in the morning rice bowl. Happy amigos, thank you very much, Becky. At the time of the sunrise. Kill noise, isn't it? No, pardon. Do you want that? Huh? Oh, yeah, I do festival that day. ভাগৰ লৈছে এইটো এক পাৰ্চেণ্টো নহয় অৱস্থা চাই ল'ব পাৰে আপোনালোকে আমি যাম আৰু দুটা পাহাৰ পাৰ কৰি এইটো পাহাৰ নহয় এইটো পাহাৰৰ পাছত আৰু দুটা পাহাৰ আছে পাৰ কৰি আমি আমাৰ জেগাত পাম ওপৰত হাইৱে এটা বনাই আছে য'ত খালি চাইকেল যায় সিকিমত বোলে ট্ৰেকিং কৰি থাকে লোৱা সিকিমৰ পৰা আহিছে ট্ৰেকিং কৰিবলৈ এয়া আমাৰ দুৰ্বল চব অৱস্থা বহুত দুৰ্বল সিকিমৰ ল'ৰা মাউণ্ট এভাৰেষ্ট খোজ কাঢ়ি চাই আমাৰ অৱস্থা আধা ৰাস্তা জোতা পিন্ধিছে সি বোলে খালী ভৰি সি বোলে খালী ভৰি বোলে বেছি স্পীডত খোজ কাঢ়িব পাৰে এয়াই যে ফুটবল টীম এটা যে ইণ্ডিয়া যে কোৱালিফাই হৈছিল বুলি যে কয় বুট মানিলে এনেই ল'ৰাজনৰ কাৰণেই হৈছে বুট থাকিলেও বুট খুলি দিয়ে আহিছে চাগে চাগে আকৌ পকেটৰ পৰা ষ্টিং ওলাব চাগে ৱেইট ব্লক ব্লক বনাইছে এই বেয়া মাত মাতিছে দেই চাওক আমাক চেণ্ড কৰি দিব আমি গৈ আছোঁ সেইটো পাহাৰত ওপৰত আমি এতিয়ালৈকে 40% পাইছোঁহে আৰু এই ৰাইচ কেইটাৰ অৱস্থা আছোঁ অঁ ৰাইচ খাই খাই পেট বাঢ়িছে এই ইউ পি এছ চি কুৱেশ্যন এটা সুধি দিয়ে কি সুধিম সেইখিনিত গৈ পিনে মই ইণ্ট্ৰ' দিম ইণ্ট্ৰ' কৰিম সিহঁতক লাইটাৰ চাইটাৰ লৈ আহিছে দেখোন কিবা পাহাৰ চাহাৰ জ্বলোৱা কথা নেকি এইবাৰ দেখোন চোন এই আমাৰ অলকেশ অলকেশ দাস অলকেশ ঠাকুৰীয়া চৰি ই আমাৰ ছয়গাঁৱৰ ল'ৰা এতিয়া বৰ্তমান ই নেৰিমত পঢ়ি আছে ছয়গাঁও ক'ত আছে হ'ল তোমাৰ পাঁচগাঁও ছাইডত ছয়গাঁও ই নেৰিমৰ ষ্টুডেণ্ট এইবাৰ ল' পঢ়ি আছে তাক আপুনি ইনষ্টাত বা কমেণ্টত ডি এম কৰক যে তাক সুধক এটা বস্তু যে তাৰ ফাৰ্ষ্ট চেমত ইয়াৰ চি জি পি এ কিমান ইয়াৰ চি জি পি এ কিমান আপোনালোকে সোধা আৰু সেইজন আমাৰ বগা পিন্ধোৱাজন পাঁচজন হা চেগীটো পাৰো পাঁচজন এই আমাৰ পাঁচজন ই তেজপুৰ ইও পঢ়ি আছে নেৰিমত ই এতিয়া নেৰিমটো এন গুচি গ'ল এৰিম হৈ গ'ল আৰু ইয়াৰ আপুনি বহুত ফেমাছ ইয়াৰ আপুনি ইয়াৰ নাম কৈ পিনে আপুনি নেৰিমৰ ওচৰত যোনখন কেফেতে যাওঁ আপুনি তাত 10% ডিস্কাউণ্ট পাব কিয় দিয়ে এইটো এইটো ইয়াক সুধিলে গম পাবা কিবা আমান এইফালে আহিবা এইটো পাৰ নাই আমান এইফালে আহিবা এইফালে আহিবা এইটো আমাৰ গান যে দাজু দাজু ই তোমাৰ লগৰ নেকি ৰে মোৰে লগৰ ইমান ডাঙৰ দেখোন ৰে বহুত ডাঙৰ তুমি তোমাক কৈ দিয়ে অমন কোন আমানটো মোৰে লগৰ হয় ইয়াক মই ইয়াতে লগ পাইছোঁ ই এতিয়া পুৰা প্লে বয় বনি গৈছে ইউ এছ ডি এমৰ অঁ এইটো এইটো তোমাৰ প্ৰডিউচ এইটো তোমাৰ গুৱাহাটীৰ প্লে বয়
ইয়াক আমি BBW বুলি কওঁ। অহ লগ পাই গলো। কেতিয়া আহিলে আপুনি? খোজ কাঢ়ি ভৰি দিলে পাই যোৱা নিচিনা লাগে। আপোনাক পাইছো কাৰণে অলপ ৰখি দিছো কথা পাতিবলৈ। বাকী আপোনাৰ কওক, দাঁতৰ মাজত আপোনাৰ ফাক কিয়? তাৰপাছত আপোনাৰ ঘৰত গলে গৰম পানী আৰু পিয়াজ খোৱাবনে? হ্যাঁ, গৰম পানী আৰু কি খায়? পিয়াজ ভাতৰ লগত? ভাতৰ লগত আকৌ ভাতৰ লগত খোৱাবনে? কি কৈছিল এইটো টাইমত? এক কেজি লোহা আৰু এক কেজি তোলা, তোলা মানে কপাহ। এক কেজি লোহা আৰু এক কেজি তোলাৰ মাজত কোনটো বেছি ভাৰী? অবভিয়াছলি লোহা। বঢ়িয়া, ই বৰুৱা কৈ তুমি কচোন? অবভিয়াছলি তোলা হ'ব তোমাৰ। ৰখা ৰখা, কথাটো কৈ লওঁ। ঐ গাধ গৰু, কি হ'ল কি হ'ল? তোৰ চকুৰ নিচিনা তোৰ দিমাগটো সৰু। হে, তোৰ আনচাৰ শুনি লাগে মই কতেই মৰোঁ। হে, তুমি কোৱা। এক কেজি আৰু এক কেজি, এক কেজি আৰু এক কেজি সমান গাধ জানেন? ইয়াক আমাৰ হেলিকপ্টাৰখন কল কৰা, ইয়াক ডাইৰেক্ট ওপৰত পঠাবলৈ, ডাইৰেক্ট ওপৰত পঠা। হা, ড্ৰোনখনত যাব নোৱাৰিব। আমাৰ হেৰি ডৰিমনা বেম্বুকপ্টাৰটো দিয়া ইয়াক। এইটো বোলে ডৰিমনা পকেট, এইটো দৈ মানে পকে। আপোনালোকক কিবা লাগে যদি কমেণ্টত জনাওক। এয়াৰফৰ্চত চাকৰি কৰা ল'ৰাটো, ই মানে প্লেন এয়াৰফৰ্চত নেভিত চাকৰি কৰে। ই আপোনাৰ এদিন প্লেন উৰাই গৈ থাকোঁতে ওপৰত তাক হেলমেট পিন্ধা নাছিলে, পুলিচে ধৰি চাবি কাঢ়ি ল'লে। অলপ পাইছোঁ, অলপ নহয় পালোৱেই আৰু। এতিয়া আৰু কেছ নাই, ছানৰাইজটো চাম বুলি ভাবিছিলোঁ। ছানৰাইজ আমাৰ ৰাইজ ইমানেই দুৰ্বল, ছানৰাইজ হৈ পিনে ভাত চাহটো খাই ল'লে। এয়া আহি পালোঁ, চাওক জেগাটো কিমান ধুনীয়া। বহুত কষ্টত আহিছোঁ আমি। সেইকাৰণে আপুনি ভাবিব পাৰে গুৱাহাটীত নেটৱৰ্ক কিয় নাই। ইমান দূৰত জিঅ' টাৱাৰ লগাই থৈছে, ক'ত আপোনালোকে ঘৰলৈকে নেটৱৰ্ক পাব? আপোনাক এটা জায়গা বহুত দেখালোঁ, বহুত দেখালোঁ। সেইটো চাইড, সেইটো এইটো চাইড চাম আৰু কোন আপোনাৰ অৱস্থাবোৰ দেখাম চবৰে। অলপ আগলৈকে ভাগৰ লাগি আছিলে, কিন্তু এতিয়া আপোনাৰ ভিউ দেখি, হেৰি দেখি সিহঁতৰ বহুত ফূৰ্তি। আৰু এটা কথা ক'ম, এই দেখিছে কেকটো, সেইটো পকেটত ৰাখি দিব, পকেটত থ'ব, নেপেলাব য'তে ত'তে। আৰু নেপেলোৱাৰ আগত কথা এটা কৈ লওঁ, এক পিচ দিব লাগে বুলি নাজানো, এক পিচো দিব লাগে বুলি নাজানো। অকলে অকলে গোটেইসোপা খাই দিলে। যোৱা তুমি দোকান যোৱা, দোকান যোৱা, ইয়াৰ পৰা দোকান গৈ লৈ আহা। এয়া চাওক, ছ'চিয়েল ৱৰ্কাৰ ষ্টুডেণ্ট, এয়া চাওক, য'ত আহে তাতে পেলায়। অসম লেতেৰা ইয়ে কৰে। এইটো খুৱাই দিছোঁ, অ' চৰি, মোৰ মুখতে ভৰাব লাগে, কেমেৰাত ভৰাই দিছোঁ। তোমাক ফটোখিনি কি কৰি দিব লাগে? PDF, PDF বনাই তোমাক ফটো লাগে, ডকুমেণ্ট কৰি নালাগে। প্ৰাঞ্জন ভাল লাগিলে আহি? মজা লাগিছে, দিয়া দিয়া, এইটোৱে আছিলে, ভাল লাগিলে, বঢ়িয়া বঢ়িয়া। এইটোৱে কৈছিলা আগত, অলপ আগতো এইটোৱে কৈছিলা, আকৌ এবাৰ খুলি দিলোঁ। আমাৰ ইয়াত আহি আমি এটা সাধু বাবা দেখিলোঁ, সাধু বাবা, সাধু বাবাটো মই আপোনালোকক লগ কৰাইছোঁ। আমাৰ ছয়গাঁও ডন, ছয়গাঁৱত কেনেকৈ কৰিলে অলকেশ বুলি গম পাই যায়?
ছয়গাঁৱত এইটো শুনিলা ন তুমি ছয়গাঁও যাবা কোনোবাই কিবা ক'লে এইটো দি দিবা মেডিটেশ্যন চাওঁ অলপ আন্দা খাবলৈ আমাৰো ভাল লাগিব আমাৰোতো খাবলৈ মন যায় ঐ আচৰিত বে মেডিটেশ্যন কৰি কৰি কণী পাৰি দিলে নিজৰ কণী নিজেই খাই দিছে মেডিটেশ্যন কৰি কৰি অলক এয়া আমি চাওক যি যি খাইছোঁ চব ইয়াত পেলাইছোঁ পেলাই আমি তলত লৈ যাম ক'ৰবাত ডাষ্টবিন বিচাৰিম পেলাই অ' লুকাও খেলো বোলা ইয়াত অ' বাঘ বাঘ ফটো উঠিছে মই যাব নোৱাৰিম দেই এই চাওক ৰাস্তাই ঘাটে দাদা পইচা নাই নহয় আপুনি ইউ পি এছ চি পাছ কৰা ভিখাৰী নেকি বহুত ভাল লাগিছে বহুত ডাঙৰ ফেন হয় মই আপুনি মোক আপুনি কপিছে কিয় আপুনি কপি আছে কিয় আপোনাক ইমান দিনৰ মূৰত মানে কি লাইভ দেখিছো ন পুৰা মানে আপুনি একো নাই একো নাই একো নাই ইমান হেৰি নহয় একো নাই একো নাই কিয় কপিছা বহুত ভাল পাওঁ বে দাদা আপুনি অঁ বঢ়িয়া বঢ়িয়া কেলে কপিছা বহুত ভাল পাওঁ কি কি চেলফি উঠিব আহিছা অঁ চেলফি এটা উঠো দিয়া দিয়া ফোন দিয়া মই লৈছোঁ তুমি উঠাবলৈ অকল হাতটো কেলে কপিছা দিয়া ৰাতি ৰাতি মদ খোৱা নি ভাল লাগিল লগ পাই নিশ্চয় অঁ আমাৰ চেনেলৰ এটা ছাবস্ক্ৰাইবাৰ বহুত ডাঙৰ ফেন নলবাৰীৰ পৰা আহিছে মিঠাই কি মিঠাই এক মিনিট ৰখা চাম কথাটো কৈ লওঁ বহুত নলবাৰীৰ পৰা আহিছে ৰাতিপুৱা আমাৰ ষ্টৰি দেখা পৰা আহিছে ভাল লাগে এনেকৈ আপোনালোকে ছাপৰ্ট কৰি থাকিব আমাক ভাল লাগিল লগ পাই তাৰ নাম অলকেশ ঠাকুৰীয়া নলবাৰীৰ পৰা আহিছে ঘৰৰ পৰা বোলে মাকৰ হাতৰ পৰা কিবা বনাই আহিছে বোলে চাওঁ কি আনিছে ৰখাম ভালকৈ খুলি কি বান্ধিছে অ' তাৰ মাকে মাকে হাতেৰে বনাই দিছে বুলি কৈছে কিবা বান্ধিছে মাকে চিলাই কৰে চাগে দেই কি ঘৰত বিস্কুটৰ ফেক্টৰী ইহঁতৰ প্লাষ্টিকৰ ফেক্টৰী আছে বুলি কৈছিল নহয় এয়া কি দিছে আছে নহয় মিঠাই কেইটামান আমাৰ ছাবস্ক্ৰাইবাৰ আমাৰ নিচিনা অ' প্ৰাঞ্জন প্ৰাঞ্জন ঐ ঐ এইটো দৌৰিছে ঐ আমাৰ ছাবস্ক্ৰাইবাৰটো দৌৰিছে আমাৰ ব্লগাৰে পৰিছে এইটো কি এইটো কেলে